চেণ্ট্ৰেল অসমৰ ইউটিউব চেনেলৰ দৰ্শকক দিব লৈছোঁ এটি গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 9 জানুৱাৰী। আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ হৈছে 20টা সমষ্টি লাগিব অখিল গগৈৰ ৰাইজৰ দলক। 20টা সমষ্টি এটাও কম হ'লে ভংগ কৰিব মিত্ৰতা। বিৰোধীৰ আসন ভাগ বটোৱাৰাক লৈ জানুৱাৰী মাহটো অপেক্ষা কৰিব অখিল গগৈয়ে। জানুৱাৰীৰ ভিতৰতে মিত্ৰতা নহ'লে অকলে নিৰ্বাচন খেলিব বুলি ৰাইজৰ দলে আৰু তেতিয়া ৰাইজৰ দলে 44খন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব। দ্বিতীয়টো খবৰ হৈছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ বিৰুদ্ধে ধন দাবীৰ গুৰুতৰ অভিযোগ। এগৰাকী মন্ত্ৰীৰ পৰা 20 কোটি টকা বিচাৰিছিল অখিল গগৈয়ে। কংগ্ৰেছৰ পৰা 20 কোটি টকা বিচৰাৰ অভিযোগ। ৰাইজৰ দল ত্যাগ কৰা এজন নেতাৰ এই বিস্ফোৰক অভিযোগ। নেতাজনৰ ফোন কল ভাইৰেল হৈছে সামাজিক মাধ্যমত। বিধায়ক অখিল গগৈৰ স্থিতি স্পষ্ট কৰিবলৈ প্ৰত্যাহ্বান মন্ত্ৰী প্ৰশান্ত ফুকনৰ। ভাৰত আৰু নিউজিলেণ্ডৰ মাজৰ পঞ্চমখন T20 খেলৰ এখন মেচ গুৱাহাটীত অনুষ্ঠিত হ'ব বুলি BCCI সচিব দেৱজিৎ শইকীয়াই উল্লেখ কৰে। ৰাজ্যত পুনৰবাৰ 4.1 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। ইয়াৰ অভিকেন্দ্ৰ হৈছে ঢেকিয়াজুলি। বৃহস্পতিবাৰে সন্ধিয়া ৰাজ্যত 4.1 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি অনুভূত হয়। ৰাষ্ট্ৰীয় ভূমিকম্প বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই তথ্য। তাৰ পিছৰটো খবৰ মই পোনপটীয়া দিবলৈ লৈছোঁ। সন্ধিয়া 6:30 বজাত সংঘটিত এই ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল ঢেকিয়াজুলি চহৰৰ প্ৰায় 14 কিলোমিটাৰ দূৰত্বত। ইয়াতে গুৱাহাটীতো এই ভূমিকম্পৰ সামান্য জোকাৰণি অনুভূত হয় বুলি জনোৱা হৈছে। চুবুৰীয়া দেশ ভূটানতো এই ভূমিকম্প অনুভূত হয়। ব্ৰহ্মপুত্ৰৰ দুয়োপাৰৰ কেইবাখনো জিলা যেনে কামৰূপ, নগাঁও, কাৰ্বি আংলং, ডিমা হাছাও, যোৰহাট, শিৱসাগৰ, কাছাৰ, ধুবুৰী, দৰং, শোণিতপুৰ, লখিমপুৰকে ধৰি বাসিন্দাসকলে কম্পনৰ অনুভৱ কৰিছিল। এইখিনি আছিল আজিৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ নতুন প্ৰতিদিন আমাৰ খবৰবোৰ চাবৰ বাবে। জয় আই অসম, ধন্যবাদ।